হেল্ল' সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল আৰু ময়ো ভালে আছোঁ। আজি লৈ আহিছোঁ মই ADRE গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পৰীক্ষাৰ্থীসকলৰ সুবিধা হোৱাকৈ অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ। আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোক সকলোৱে উপকৃত হ'ব। এতিয়া পলম নকৰাকৈ আপোনালোক ভিডিঅ'টোলৈ আগবাঢ়ো। আমাৰ ৰাষ্ট্ৰগীত বন্দে মাতৰম ক'ৰ পৰা সংকলিত? তলৰ অপশ্যনকেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ আনন্দমঠ। মনত থবা, আমাৰ ৰাষ্ট্ৰগীত বন্দে মাতৰম আনন্দমঠৰ পৰা সংকলিত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যান। পৰৱৰ্তী প্ৰশ্ন, কোন স্থানত মানস নদী ব্ৰহ্মপুত্ৰ নদীৰ লগত মিলি যায়? তলৰ অপশ্যন চাৰিটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি যোগীখোপা। মানস নদী ব্ৰহ্মপুত্ৰ নদীৰ লগত মিলি যায় যোগীখোপাত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ৰাজধানী কেতিয়া দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1973 চনত। মনত ৰাখিবা, 1973 চনত অসমৰ ৰাজধানী দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্ন, বিবেকানন্দ ৰক মেমৰিয়েল ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি তামিলনাডুত। বিবেকানন্দ ৰক মেমৰিয়েল তামিলনাডুত অৱস্থিত। পৰৱৰ্তী কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ বহুল নদীখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে আমাজন। পৃথিৱীৰ আটাইতকৈ বহুল নদীখনৰ নাম হৈছে আমাজন। নেক্সট কুৱেশ্যন, শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম নাটক কোনটো আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চিহ্ন যাত্ৰা। মনত থবা, শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম নাটকখন হৈছে চিহ্ন যাত্ৰা। পৰৱৰ্তী প্ৰশ্ন, কোনটো অসমৰ সৰ্ববৃহৎ জলাশয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি চনবিল হ্ৰদ। পৰৱৰ্তী প্ৰশ্ন, স্বাধীন অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতিৰ শাসন জাপি দিয়াৰ সময়ত অসমৰ মুখ্যমন্ত্ৰী কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি যোগেন্দ্ৰনাথ হাজৰিকা। অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতিৰ শাসনৰ সময়ত অসমৰ মুখ্যমন্ত্ৰী আছিল যোগেন্দ্ৰনাথ হাজৰিকা। পৰৱৰ্তী প্ৰশ্ন, বৰ্তমান ভাৰতৰ বায়ুসেনাৰ প্ৰধান কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বিবেকৰাম চৌধুৰী। বৰ্তমান ভাৰতৰ বায়ুসেনাৰ প্ৰধান হৈছে বিবেকৰাম চৌধুৰী। পৰৱৰ্তী প্ৰশ্ন, নিম্নলিখিত কোনটো স্থানত মুখা সজোৱা কাৰ্য প্ৰধান্যতাৰে চৰ্চা কৰা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মাজুলী। পৰৱৰ্তী কুৱেশ্যন, আহোম ৰাজত্বকালৰ প্ৰথমজন বৰফুকন কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ লাঙি বৰফুকন। মিচিং কণেং গ্ৰন্থৰ লেখক কোন? তলৰ চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বিষ্ণু প্ৰসাদ ৰাভা। মিচিং কণেং গ্ৰন্থখনৰ লেখক হৈছে বিষ্ণু প্ৰসাদ ৰাভা। পিছৰ প্ৰশ্নটো, নৱমল্লিকা পুথিখনৰ লেখক কোন? তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটা হৈছে ৰঘুনাথ চৌধুৰী, অপশ্যন বি নৱকান্ত বৰুৱা, অপশ্যন চি লক্ষ্মণধৰ চৌধুৰী, অপশ্যন ডি ৰজনীকান্ত বৰদলৈ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰঘুনাথ চৌধুৰী। পৰৱৰ্তী প্ৰশ্ন, অসম ৰাজ্যখন কেতিয়া গঠন হৈছিল? তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1950 চনত। অসম 1950 চনত গঠন হৈছিল। তলৰ কোনটো 1857 চনৰ পাছৰ অসমৰ প্ৰথম কৃষক বিদ্ৰোহ বুলি বিবেচনা কৰা হয়? তলত অপশ্যন চাৰিটা দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ফুলগুৰি বিদ্ৰোহ।
পৰৱৰ্তী প্ৰশ্ন, অসমৰ একমাত্ৰ সৈনিক স্কুল থকা ঠাইখন হৈছে? অপশ্যন এ শিলচৰ, অপশ্যন বি তিনিচুকীয়া, অপশ্যন চি বঙাইগাঁও, অপশ্যন ডি গোৱালপাৰা। তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি গোৱালপাৰা। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনটো সংগঠন অম্বিকাগিৰি ৰাইচৌধুৰীয়ে প্ৰতিষ্ঠা কৰিছিল? তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অসমীয়া সংৰক্ষণী সভা। পিছৰ প্ৰশ্নটো, নুমলীগড় শোধনাগাৰটি কোনখন জিলাত অৱস্থিত? তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ গোলাঘাট। পিছৰ প্ৰশ্নটো, ডিস্কভাৰী অৱ ইণ্ডিয়া গ্ৰন্থৰ লেখক কোন? ইয়াতো তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি জৱাহৰলাল নেহৰু। লগতে জানি থোৱা, জৱাহৰলাল নেহৰুৱে 1942 চনৰ পৰা 1946 চনত আহমেদনগৰ দুৰ্গত তেওঁৰ কাৰাবাসৰ সময়ছোৱাত ৰচনা কৰিছিল আৰু তেওঁৰ পত্নী ৰুগ্ন কমলাকান্তৰ মৃত্যুৰ কাৰণ দৰ্শাই গ্ৰন্থখন 1944 চনত ৰচনা কৰা হৈছিল যদিও 1946 চনতহে প্ৰকাশিত হয়। পিছৰ প্ৰশ্নটো, সৌৰজগতৰ কোনটো গ্ৰহ পৃথিৱী আৰু বৃহস্পতিৰ মাজত অৱস্থান কৰে? ইয়াৰ তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মংগল। পিছৰ প্ৰশ্নটো, আজানপীৰৰ দৰগাহ অসমৰ ক'ত অৱস্থিত? অপশ্যন এ ধুবুৰী, অপশ্যন বি হাজো, অপশ্যন চি হৰাগুৰি চাপৰি শিৱসাগৰ, অপশ্যন ডি গুৱাহাটী। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি হিৰাগুৰি চাপৰি শিৱসাগৰ। পিছৰ প্ৰশ্নটো, প্ৰথম ভাৰতীয় উপগ্ৰহ আৰ্যভট্ট কিমান চনত নিক্ষেপ কৰা হৈছিল? তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1975 চনত। লগতে জানি থোৱা, 1975 চনত 19 এপ্ৰিলত কাপুষ্টিন ইয়াৰৰ পৰা কছমছ 3M উৎক্ষেপণ যানখনৰ সহায়ত ভাৰতে আৰ্যভট্ট উপগ্ৰহ উৎক্ষেপণ কৰিছিল। আৰ্যভট্ট উপগ্ৰহ ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল। আৰ্যভট্ট ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহ। ভাৰতৰ বিখ্যাত জ্যোতিৰ্বিদ আৰ্যভট্টৰ নামেৰে এই উপগ্ৰহটোৰ নামাকৰণ কৰা হৈছিল। পিছৰ প্ৰশ্নটো, কোনে প্ৰথমে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল? ইয়াতো তলত চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মাধৱ কণ্ডলী। ৰামায়ণ অসমীয়ালৈ মাধৱ কণ্ডলীয়ে অনুবাদ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, হিমাচল প্ৰদেশৰ ৰাজধানী কি? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চিমলা। চিমলা হৈছে হিমাচল প্ৰদেশৰ ৰাজধানী। পৰৱৰ্তী প্ৰশ্ন, অযোধ্যা ৰাম মন্দিৰৰ বাবে ৰামলালাৰ মূৰ্তি কোনে বনাইছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অৰুণ যোগীৰাজ। অৰুণ যোগীৰাজে অযোধ্যা ৰাম মন্দিৰৰ বাবে ৰামলালাৰ মূৰ্তি বনাইছে। পৰৱৰ্তী প্ৰশ্ন, ইংৰাজী এনভাইৰনমেণ্ট শব্দটো কোন ভাষাৰ পৰা অহা? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ফাৰ্চী ভাষাৰ পৰা অহা। পৰৱৰ্তী প্ৰশ্ন, মহিলা পৰিচালকে পৰিচালনা কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নয়নমণি। নয়নমণি মহিলা পৰিচালকে পৰিচালনা কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰ। অইল ইণ্ডিয়া লিমিটেড পূৰ্বাঞ্চলৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? অপশ্যন এ দুলীয়াজান, অপশ্যন বি ডিগবৈ, অপশ্যন চি বঙাইগাঁও, অপশ্যন ডি গুৱাহাটী। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ দুলীয়াজান। অইল ইণ্ডিয়া লিমিটেড পূৰ্বাঞ্চলৰ মুখ্য কাৰ্যালয় হৈছে দুলীয়াজানত অৱস্থিত। পিছৰ প্ৰশ্নটো, অসমৰ ৰাজধানী কেতিয়া দিছপুৰ কৰা হৈছিল? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 1974 চনত অসমৰ ৰাজধানী দিছপুৰ কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্ন, শৰাইঘাটৰ দলং কোন চনত নিৰ্মিত কৰা হৈছিল? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1962 চনত। পৰৱৰ্তী প্ৰশ্ন, চুতীয়া ৰাজ্যৰ কোনজন ৰজাই আত্মহত্যা কৰিছিল? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নীতিপাল। পিছৰ প্ৰশ্নটো, অসমৰ সোণশিলৰ খনি ক'ত আছে?
তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কাৰ্বি আংলং। অসমত চূণশিলৰ খনি কাৰ্বি আংলঙত আছে। পিছৰ প্ৰশ্নটো, আহোমসকল ক'ৰ পৰা আহিছিল? ইয়াতো তলত চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মাংমাও। আহোমসকল মাংমাওৰ পৰা আহিছিল। পৰৱৰ্তী প্ৰশ্ন, বিশ্ব পৰ্যটন দিৱস কিমান তাৰিখে পালন কৰা হয়? ইয়াতো তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 27 ছেপ্টেম্বৰ। 27 ছেপ্টেম্বৰ তাৰিখে বিশ্ব পৰ্যটন দিৱস পালন কৰা হয়। পিছৰ প্ৰশ্নটো, অসমৰ প্ৰথমখন তেল শোধনাগাৰ ক'ত অৱস্থিত? অপশ্যন এ দুলীয়াজান, অপশ্যন বি দীপগড়, অপশ্যন চি বঙাইগাঁও, অপশ্যন ডি নুমলীগড়। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দীপগড়। অসমৰ প্ৰথমখন তেল শোধনাগাৰ ডিব্ৰুগড়ত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, ত্ৰিপুৰাৰ ৰাজধানী কি? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে আগৰতলা। পৰৱৰ্তী প্ৰশ্ন, অসম সাহিত্য সভাৰ দ্বিতীয়জন সভাপতি কোন আছিল? অপশ্যন এ চন্দ্ৰধৰ বৰুৱা, অপশ্যন বি কালীৰাম মেধি, অপশ্যন চি পদ্মনাথ গোহাঁই বৰুৱা, অপশ্যন ডি ওপৰৰ এজনো নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চন্দ্ৰধৰ বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, কেৱল মহিলাৰ বাবে প্ৰকাশিত অসমীয়া বাতৰি কাকতখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ উৰুলি। পৰৱৰ্তী প্ৰশ্ন, 2024 চনৰ 22 জানুৱাৰীত অযোধ্যাত জ্বলোৱা ধূপডাল কিমান দৈৰ্ঘ্য? অপশ্যন এ 100 ফুট, অপশ্যন বি 102 ফুট, অপশ্যন চি 108 ফুট, অপশ্যন ডি 112 ফুট। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 108 ফুট। পৰৱৰ্তী প্ৰশ্ন, অযোধ্যা ৰাম মন্দিৰৰ বিবাদৰ শুনানি কিমান দিন ধৰি চলিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 40। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ সৰু চৰাইবিধ কি? অপশ্যন এ মৌপিয়া, অপশ্যন বি ঘনচিৰিকা, অপশ্যন চি শালিকা, অপশ্যন ডি হামিং বাৰ্ড। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হামিং বাৰ্ড। পৃথিৱীৰ আটাইতকৈ সৰু চৰাইবিধ হৈছে হামিং বাৰ্ড। পৰৱৰ্তী প্ৰশ্ন, হিমাচল প্ৰদেশৰ ৰাজধানী কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চিমলা। হিমাচল প্ৰদেশৰ ৰাজধানী হৈছে চিমলা। পৰৱৰ্তী প্ৰশ্ন, অযোধ্যা ৰাম মন্দিৰ কোনখন ৰাজ্যত অৱস্থিত? অপশ্যন এ ৰাজস্থান, অপশ্যন বি উত্তৰ প্ৰদেশ, অপশ্যন চি দিল্লী, অপশ্যন ডি গুজৰাট। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি উত্তৰ প্ৰদেশ। পৰৱৰ্তী প্ৰশ্ন, অযোধ্যাক আগতে কি নামেৰে জনা গৈছিল? অপশ্যন এ ফৈজাবাদ, অপশ্যন বি পাটনা, অপশ্যন চি অধিৰাজপুৰ, অপশ্যন ডি ৰামনগৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ফৈজাবাদ। অযোধ্যাক আগতে ফৈজাবাদ নামেৰে জনা গৈছিল। তাৰ প্ৰশ্নটো, ভাৰতৰ প্ৰথম নিউক্লিয়াৰ ৰিয়েক্টৰ হ'ল অপশ্যন এ উৰ্বশী, অপশ্যন বি অস্পৰা, অপশ্যন চি ৰোহিণী, অপশ্যন ডি কামিনী। এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অস্পৰা। ভাৰতৰ প্ৰথম নিউক্লিয়াৰ ৰিয়েক্টৰ হ'ল অস্পৰা। পিছৰ প্ৰশ্নটো, ছুপাৰছনিক উৰাজাহাজৰ গতি অপশ্যন এ শব্দৰ গতিতকৈ কম, অপশ্যন বি শব্দৰ গতিতকৈ বেছি, অপশ্যন চি শব্দৰ গতিৰ সমান, অপশ্যন ডি পোহৰৰ গতিৰ সমান। তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি শব্দৰ গতিতকৈ বেছি। পিছৰ প্ৰশ্নটো, মানৱ দেহৰ আটাইতকৈ ডাঙৰ অংগটো হ'ল অপশ্যন এ কিডনী, অপশ্যন বি হাওঁফাও, অপশ্যন চি ছাল, অপশ্যন ডি পাকস্থলী। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছাল। মানৱ দেহৰ আটাইতকৈ ডাঙৰ অংগটো হৈছে ছাল। পিছৰ প্ৰশ্নটো, পৰমাণু নিউক্লিয়াছ গঠিত হয় অপশ্যন এ ইলেক্ট্ৰন আৰু নিউট্ৰনেৰে, অপশ্যন বি ইলেক্ট্ৰন আৰু প্ৰটনেৰে, অপশ্যন চি প্ৰটন আৰু নিউট্ৰনেৰে, অপশ্যন ডি ইলেক্ট্ৰন প্ৰটন আৰু নিউট্ৰন। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি প্ৰটন আৰু নিউট্ৰনেৰে। পিছৰ প্ৰশ্নটো, অসমৰ প্ৰথম সাদিনীয়া সংবাদ পত্ৰখনৰ নাম কি? অপশ্যন এ দৈনিক বাতৰি, অপশ্যন বি জনমভূমি, অপশ্যন চি আছাম মিহিৰ, অপশ্যন ডি আছাম ট্ৰিবিউন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আছাম মিহিৰ। আছাম মিহিৰ 1872 চনত যদুনাথ চক্ৰৱৰ্তীৰ সম্পাদনাত গুৱাহাটীৰ চিদানন্দ প্ৰেছৰ পৰা প্ৰকাশ পোৱা অসমৰ প্ৰথম সাদিনীয়া সংবাদ পত্ৰ।
আসাম মেহির প্রথমে বাংলা ভাষাত আর পিছত বাংলা আর ইংরাজি দুইটা ভাষাতে প্রকাশ পাইছিল। পিছর প্রশ্নটো, কোনগৰাকী ব্যক্তিয়ে ভারতের জাতীয় পতাকাখনের রূপাঙ্কন করেছিল? তলা চারিটা অপশন দিয়া আছে, একটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি পিঙ্গলি ভাঙ্কায়া। পরবর্তী প্রশ্ন, লালকিল্লা কোনে নির্মাণ করেছিল? অপশন এ আকবর, অপশন বি শাহজাহান, অপশন সি বাবর, অপশন ডি হুমায়ুন। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি শাহজাহান। লালকিল্লা শাহজাহানে নির্মাণ করেছিল। পিছর প্রশ্নটো, প্রথম সাহিত্য একাডেমি বঁটা লাভ করোতে কোন? অপশন এ ডক্টর ভূপেন হাজরিকা, অপশন বি ডক্টর লক্ষীনন্দন বরা, অপশন সি যতীন্দ্রনাথ দ্বারা, অপশন ডি মিত্রদেব মহন্ত। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন সি যতীন্দ্রনাথ দ্বারা। পিছর প্রশ্নটো, সাহিত্য একাডেমি পুরস্কার প্রাপ্ত প্রথম অসমীয়া পুথিখনের নাম কি? অপশন এ লাহরি, অপশন বি বনফুল, অপশন সি বেদনা, অপশন ডি ধর্ম পুস্তক। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি বনফুল। পিছর প্রশ্নটো, মরিয়াম আস্তিন অথবা হীরা বৰুৱা গ্রন্থখন কোনে রচনা করেছে? অপশন এ হীরেন গোহাঁই, অপশন বি রীতা চৌধুরী, অপশন সি অরূপা কলিতা পাটিঙ্গা, অপশন ডি রবীন্দ্র সরকার। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন সি অরূপা কলিতা পাটিঙ্গা। পিছর প্রশ্নটো, ভারতের অরণ্য মানব বলে কাক কোৱা হয়? অপশন এ উদ্ধব ভরালী, অপশন বি যাদব পায়াং, অপশন সি আনোয়ারউদ্দিন চৌধুরী, অপশন ডি কুশল কোঁৱর শর্মা। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি যাদব পায়াং। ভারতের অরণ্য মানব বলে যাদব পায়াঙক কোৱা হয়। পিছর প্রশ্নটো, বিজয় হাজারে ট্রফি কোনটো খেলৰ লগত জড়িত? অপশন এ ফুটবল, অপশন বি ক্রিকেট, অপশন সি হকী, অপশন ডি বেডমিন্টন। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি ক্রিকেট। পিছর প্রশ্নটো, ভারতের কোনখন রাজ্যত সাক্ষরতার হার সর্বাধিক? অপশন এ মধ্যপ্রদেশ, অপশন বি কেরালা, অপশন সি অসম, অপশন ডি মেঘালয়। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি কেরালা। পিছর প্রশ্নটো, কাছাৰৰ পুৰণি নাম কি আছিল? এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ হিড়িম্বা। কাছাৰৰ পুৰণি নাম হৈছে অপশন এ হিড়িম্বা। পিছর প্রশ্নটো, মেডাম মেফির উৎসব কোনে উদযাপন করে? অপশন এ বড়ো, অপশন বি আহোম, অপশন সি রাভা, অপশন ডি তিওয়াই। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি আহোম। মেডাম মেফির উৎসব আহোমসকলে উদযাপন করে। পিছর প্রশ্নটো, স্বাধীন ভারতত প্রথমখন অকংগ্রেসী সরকার কোনখন রাজ্যত গঠন হৈছিল? এই অপশনকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন সি কেরালা। পিছর প্রশ্নটো, ভক্তি রত্নাবলী নামের তত্ত্বমূলক গ্রন্থখন কার রচনা? অপশন এ শ্রীমন্ত শঙ্করদেব, অপশন বি শ্রী শ্রী মাধবদেব, অপশন সি মাধব কন্দলী, অপশন ডি হেম সরস্বতী। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি শ্রী শ্রী মাধবদেব। পিছর প্রশ্নটো, দলের কোনখন রাজ্যক 1963 চনত অসমৰ পৰা পৃথক কৰা হৈছিল? অপশন এ মণিপুর, অপশন বি ত্রিপুরা, অপশন সি নাগালেণ্ড, অপশন ডি মেঘালয়। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন সি নাগালেণ্ড। পিছর প্রশ্নটো, ভারতের স্বাধীনতার সময়ত অসমৰ রাজ্যপাল কোন আছিল? অপশন এ বিষ্ণুরাম মেধি, অপশন বি তরুণাম ফুকন, অপশন সি স্যার আকবর হায়দারি, অপশন ডি গোপীনাথ বৰদলৈ। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন সি স্যার আকবর হায়দারি। পিছর প্রশ্নটো, অসমৰ কোন ঠাই লিচুয়ে সর্বপ্রথমে ভৌগোলিক চিহ্ন স্বীকৃতি লাভ করেছে? অপশন এ ডিব্রুগড়, অপশন বি তেজপুর, অপশন সি গোয়ালপাড়া, অপশন ডি যোরহাট। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি তেজপুর। পিছর প্রশ্নটো, অসমৰ কোন ঠাইত ব্রহ্মপুত্র ভেলী ফার্টিলাইজার কর্পোরেশন লিমিটেড অবস্থিত? অপশন এ ধেমাজি, অপশন বি নামরূপ, অপশন সি হাজো, অপশন ডি রাঙিয়া। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি নামরূপ। পিছর প্রশ্নটো, কোনখন ঠাইক অসমৰ মানচেন্টার বুলিও জনা যায়? অপশন এ হার্থেবাড়ী, অপশন বি শুৱালকুছি, অপশন সি হাজো, অপশন ডি চৰাইদেউ। এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি শুৱালকুছি। পিছর প্রশ্নটো, কোন স্বর্গদেৱে আহোম রাজ্যের রাজধানী গড়গাঁওয়ের পৰা ৰংপুৰলৈ স্থানান্তরিত কৰিছিল? তলর অপশন চারিটা দিয়া আছে, এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন ডি রুদ্রসিংহ। পিছর প্রশ্নটো, কোনজন আহোম রজাই বৰবৰুৱা আৰু বৰফুকন পথ সৃষ্টি কৰিছিল? তলত চারিটা অপশন দিয়া আছে, এইকেইটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ প্ৰতাপ সিংহ। পিছর প্রশ্নটো, কোনজন আহোম রজাক বামুনী কোঁৱৰ বুলিও জনা যায়?
অপশ্যন এ চুহুং মুং, অপশ্যন বি চুদাংফা, অপশ্যন চি চুচেনফা, অপশ্যন ডি চুকাফা। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চুদাংফা। চুদাংফাক বামুণী কোঁৱৰ বুলি জনা যায়। আমাৰ প্ৰশ্নটো, বৰাক উপত্যকাত সৰ্বমুঠ কিমানখন জিলা আছে? অপশ্যন এ তিনি, অপশ্যন বি চাৰি, অপশ্যন চি পাঁচ, অপশ্যন ডি এক। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ তিনি। পিছৰ প্ৰথম অসমীয়া চনেট ৰচোতা কোন? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি হেমচন্দ্ৰ গোস্বামী। প্ৰথম অসমীয়া চনেট ৰচোতা হৈছে হেমচন্দ্ৰ গোস্বামী। পৰৱৰ্তী প্ৰশ্ন, কোনজন আহোম ৰজাৰ দিনৰ পৰা অসমত বিহু নৃত্য প্ৰচলন হৈ আহিছে বুলি তথ্য পোৱা যায়? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহৰ দিনৰ পৰা অসমত বিহু নৃত্য প্ৰচলন হৈ আহিছে বুলি তথ্য পোৱা যায়। পিছৰ প্ৰশ্নটো, ভট্টদেৱৰ প্ৰকৃত নাম কি? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ক'ত হাতী দাঁতৰ বস্তু তৈয়াৰ কৰা হয়? এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বাক্সা। অসমৰ বাক্সাত হাতীৰ দাঁতৰ বস্তু তৈয়াৰ কৰা হয়। পৰৱৰ্তী প্ৰশ্ন, অসমৰ একমাত্ৰ পশু চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি খানাপাৰা গুৱাহাটী। পৰৱৰ্তী প্ৰশ্নটো হৈছে, অসমৰ কোনখন জিলাত শিক্ষিতৰ হাৰ আটাইতকৈ কম? তলৰ অপশ্যনকেইটা হৈছে অপশ্যন এ ধেমাজি, অপশ্যন বি নলবাৰী, অপশ্যন চি ধুবুৰী, অপশ্যন ডি কামৰূপ। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ধুবুৰী। ধুবুৰীত শিক্ষিতৰ হাৰ আটাইতকৈ কম। পৰৱৰ্তী প্ৰশ্ন, অসমৰ চাহ জনজাতিসকলৰ নৃত্য কোনটো? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ঝুমুৰ নৃত্য। অসমৰ চাহ জনজাতিসকলৰ নৃত্য হৈছে ঝুমুৰ নৃত্য। পিছৰ প্ৰশ্নটো, মমতাৰ চিঠি কবিতাটিৰ কবি কোন? তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হেম বৰুৱা। হেম বৰুৱা হৈছে মমতাৰ চিঠি কবিতাটিৰ কবি। পিছৰ প্ৰশ্নটো, আমাৰ খাদ্যত নিম্নলিখিত কোনবিধৰ অভাৱ হ'লে গইটা ৰোগবিধ হয়? অপশ্যন এ কেলছিয়াম, অপশ্যন বি আইৰিন, অপশ্যন চি ছডিয়াম, অপশ্যন ডি আইৰণ। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আইৰিন। আমাৰ খাদ্যত আয়ডিনৰ অভাৱ হ'লে গইটাৰ ৰোগবিধ হয়। পিছৰ প্ৰশ্নটো, আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ কোনটো? অপশ্যন এ বৃহস্পতি, অপশ্যন বি শুক্ৰ, অপশ্যন চি নেপচুন, অপশ্যন ডি মংগল। এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বৃহস্পতি। পিছৰ প্ৰশ্নটো, বিজ্ঞানৰ শাখা অৰ্নিথলজিত কিহৰ অধ্যয়ন কৰা হয়? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পক্ষী। তলৰ কোনখন ৰাজ্যৰ সৈতে অসমে সীমাভাগ নকৰে? অপশ্যন এ মিজোৰাম, অপশ্যন বি ৱেষ্ট বেংগল, অপশ্যন চি ছিকিম, অপশ্যন ডি মণিপুৰ। এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছিকিম। পিছৰ প্ৰশ্নটো, তলৰ কোনটো সংগঠনে 1 এপ্ৰিলত প্ৰতিষ্ঠা দিৱস পালন কৰে? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে RBI। পিছৰ প্ৰশ্নটো, এনডাব্লিউ সন্ধি কিমান চনত স্বাক্ষৰিত হৈছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1826 চনৰ 24 ফেব্ৰুৱাৰীত। পিছৰ প্ৰশ্নটো, তলৰসকলৰ ভিতৰত অসমৰ প্ৰথম ব্ৰিটিছ আয়ুক্ত কোন আছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ফ্ৰান্সিছ জেনকিন্ছ। নামদফা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? ইয়াত চাৰিটা অপশ্যন দিয়া আছে, চাৰিটাৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি অৰুণাচল প্ৰদেশ। পিছৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ একমাত্ৰ উপগ্ৰহটোৰ নাম কি? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ এনচাৰটো হৈছে অপশ্যন বি চন্দ্ৰ। পিছৰ প্ৰশ্নটো চাওঁ আহা, জয়মতীক ক'ত হত্যা কৰা হৈছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, চাৰিটাৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি জেৰেঙা পথাৰত। জেৰেঙা পথাৰ শিৱসাগৰ জিলাত অৱস্থিত। জয়মতীৰ জন্ম হৈছিল মাদুৰী গাঁও শিৱসাগৰ জিলাত।
লগতে জানি থোৱা জয়মতীৰ স্বামীৰ নাম আছিল গদাপাণী। এক যেতিয়া এক বিশেষ ৰাজনৈতিক পৰিস্থিতিত পৰি গদাপাণীয়ে ৰজাৰ সৈন্যৰ পৰা পলাই ফুৰিবলগীয়া হৈছিল, জয়মতীয়ে তেওঁৰ ঠিকনা ৰজাৰ সৈন্যক নকৈ বহুদিন ধৰি চাওডাঙৰ শাস্তি খাই মৃত্যুবৰণ কৰিছিল। পিছৰ প্ৰশ্নটো, কেতিয়া শৰাইঘাটৰ যুদ্ধ হৈছিল? ইয়াতো চাৰিটা অপশ্যন দি আছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1671 চনত শৰাইঘাটৰ যুদ্ধ হৈছিল। পিছৰ প্ৰশ্নটো, পৃথিৱীৰ দীৰ্ঘতম মহাকাব্যখনৰ নাম কি? ইয়াতো চাৰিটা অপশ্যন দি আছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, মহাভাৰত। পৰৱৰ্তী প্ৰশ্ন, ত্ৰিপুৰাৰ ৰাজধানী কি? অপশ্যন এ পানাজী, অপশ্যন বি আগৰতলা, অপশ্যন চি কহিমা, অপশ্যন ডি ভূপাল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, আগৰতলা। পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ, মানুহৰ মগজুৰ ওজন প্ৰায় কিমান? ইয়াতো চাৰিটা অপশ্যন দি আছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1350 গ্ৰাম। আমাৰ মগজুৰ আকাৰ 18 বছৰ হোৱালৈকে বৃদ্ধি পাই থাকে। যেতিয়ালৈকে মানুহৰ বয়স 18 বছৰ নহয় তেতিয়ালৈকে মগজুৰ আকাৰ ডাঙৰ হৈ থাকে। পুৰুষৰ তুলনাত মহিলাৰ মগজুৰ আকাৰ সৰু হয়। পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ বলা, সাহিত্য একাডেমী বঁটা প্ৰাপ্ত প্ৰথম অসমীয়া কাব্যগ্ৰন্থ বনফুলৰ ৰচক কোন? ইয়াতো চাৰিটা অপশ্যন দি আছে। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, যতীন্দ্ৰনাথ দুৱৰা। লগতে জানি থোৱা, বনফুল হৈছে যতীন্দ্ৰনাথ দুৱৰাৰ চতুৰ্থখন কবিতা পুথি। অসমীয়া ভাষাত সাহিত্য একাডেমী বঁটা প্ৰাপ্ত এইখন প্ৰথম গ্ৰন্থ। বনফুল কবিতা পুথিখনৰ বাবে কবি যতীন্দ্ৰনাথ দুৱৰাই 1952 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, ৰাষ্ট্ৰীয় বঁটা বিজয়ী প্ৰথম অসমীয়া মহিলা কণ্ঠশিল্পী হৈছে অপশ্যন এ পাৰ্বিন চুলতানা, অপশ্যন বি তৰালী শৰ্মা, অপশ্যন চি প্ৰিয়ংকা ভঁৰালী, অপশ্যন ডি মুনমী বৰা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, তৰালী শৰ্মা। পৰৱৰ্তী প্ৰশ্ন, দেশৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াতো চাৰিটা অপশ্যন দি আছে। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। লগতে জানি থোৱা, 1950 চনৰ 26 জানুৱাৰীত সাৰ্বভৌম ভাৰত গণৰাজ্যৰ প্ৰথম ৰাষ্ট্ৰপতি হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে। তেওঁ নিষ্ঠা আৰু চৰম ত্যাগৰ দেশ সেৱাৰ বাবে 1962 চনত ভাৰত চৰকাৰে তেওঁক ভাৰত ৰত্ন উপাধিৰে বিভূষিত কৰি সন্মানিত কৰিছিল। পিছৰ প্ৰশ্নটো, প্ৰথমবাৰৰ বাবে ভাৰত ৰত্ন বঁটা কেতিয়া দিয়া হৈছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 2 জানুৱাৰী 1954 চনত। পৰৱৰ্তী প্ৰশ্ন, ডুৰাণ্ড কাপ কি খেলৰ লগত জড়িত? অপশ্যন এ ভলীবল, অপশ্যন বি হকী, অপশ্যন চি ফুটবল। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ফুটবল। ডুৰাণ্ড কাপ ফুটবল খেলৰ লগত জড়িত। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ কোনখন ৰাজ্যত আপেলৰ সৰ্বাধিক উৎপাদন হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, পাঞ্জাব। পাঞ্জাবত আপেলৰ সৰ্বাধিক উৎপাদন হয়। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী কিমান চনত নিৰ্মাণ হৈছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1935 চনত। 1935 চনত প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী নিৰ্মাণ হৈছিল। পৰৱৰ্তী প্ৰশ্ন, এবছৰত সৰ্বাধিক কিমান ভাৰত ৰত্ন প্ৰদান কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 3টা। পৰৱৰ্তী প্ৰশ্ন, ভাৰত ৰত্ন বঁটা লাভ কৰা প্ৰথমজন বিদেশী কোন? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে। প্ৰথম অপশ্যনটো হৈছে মাৰ্টিন লুথাৰ কিং, অপশ্যন বি মাদাৰ টেৰেছা, অপশ্যন চি খান আব্দুল গাফুৰ খান, অপশ্যন ডি নেলচন মেণ্ডেলা। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, খান আব্দুল গাফুৰ খান।
পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ অৰণ্য মানৱ বুলি কাক কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি যাদৱপায়ে। লগতে জানি থোৱা নতুন দিল্লীত অৱস্থিত জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে তেওঁক ভাৰতৰ অৰণ্য মানৱ ফৰেষ্ট মেন অৱ ইণ্ডিয়া উপাধি প্ৰদান কৰিছে। 2015 চনৰ 26 জানুৱাৰীৰ দিনা ভাৰত চৰকাৰে তেওঁক পদ্মশ্ৰী বঁটাৰে সন্মানিত কৰে। পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া ন্যায়াধীশ কোন? ইয়াতো 4টা অপশ্যন দিয়া আছে, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে পাৰ্বতী কুমাৰ গোস্বামী। পৰৱৰ্তী প্ৰশ্ন প্ৰথম অসমীয়া ৰঙীন চলচ্চিত্ৰ হল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ভাইটি। পৰৱৰ্তী প্ৰশ্ন লক্ষ্মীনন্দন বৰাৰ শেষ উপন্যাস কোনখন? ইয়াতো 4টা অপশ্যন দিয়া আছে, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আকৌ শৰাইঘাট। লক্ষ্মীনন্দন বৰাৰ শেষ উপন্যাসখন হৈছে আকৌ শৰাইঘাট। পৰৱৰ্তী প্ৰশ্ন জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ প্ৰথমে কোনখন আলোচনীত প্ৰকাশিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বাহি। পৰৱৰ্তী প্ৰশ্ন তাজমহলৰ ডিজাইনাৰ কোন আছিল? ইয়াতো 4টা অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আহমেদ লাহাউৰি। পৰৱৰ্তী প্ৰশ্ন এতিয়ালৈকে কিমান ভাৰতৰত্ন বঁটা দিয়া হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 49টা। এতিয়ালৈকে 49টা ভাৰতৰত্ন বঁটা দিয়া হৈছে। পৰৱৰ্তী প্ৰশ্ন অসমে আন্তৰ্জাতিক সীমান্তত স্পৰ্শ কৰা দেশ কেইখন হ'ল? অপশ্যন এ চীন আৰু ৰাছিয়া, অপশ্যন বি নেপাল আৰু ভূটান, অপশ্যন চি ভূটান আৰু বাংলাদেশ, অপশ্যন ডি নেপাল আৰু চীন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ভূটান আৰু বাংলাদেশ। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। আজিলৈ ইমানতে সামৰিছোঁ।